হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মোৰো ভাল। আৰু আজি আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ। খুব আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু আজি ভিডিঅ'টো হ'ব আমি মুম্বাইত থকা হোটেলখনৰ ৰুম টুৰ। আৰু ৰুম টুৰ মানে আউটছাইড এণ্ড ইনছাইড সেয়া সকলোখিনি দেখাম। আৰু আমি থকা হোটেলখনৰ নাম হৈছে হোটেল চি প্ৰিন্সেছ। চ' এয়া এতিয়া হোটেলখনৰ ভিতৰলৈ যাওঁ আৰু সকলোখিনি যিমানখিনি পাৰোঁ সিমানখিনি দেখাবৰ কাৰণে চেষ্টা কৰিম। তেতিয়াহ'লে এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকেও লাষ্টলৈকে চাব বুলি আশা থাকিল দেই। চাই থাকিব ভিডিঅ'টো। আৰু এয়া এতিয়া আমি হোটেলৰ ভিতৰলৈ সোমাই আহিলোঁ আৰু সেইফালে সেয়া মিটু, তেওঁ এইটো ৰিচিপশ্যন ৰুম হয়। তো ৰিচিপশ্যনৰ ৰুমত কিবা কিবি কাম আছে, তো সেয়া তেওঁ সেইবিলাক কৰি আছে আৰু এইফালে মই ভিডিঅ' বনাই আছোঁ। আৰু এয়া চাওক মানে ৰুমটো বিশেষকৈ এই লাইটিঙৰ কাৰণে বেছি এটা ধুনীয়া দেখা হৈছে। আৰু এইখিনি চাওক, গ্লাছখিনি ইমান ধুনীয়াকৈ বেলেগ এটা ষ্টাইল আছে, মানে ভাল দিছে বহুত। ৰিচিপশ্যনৰ ৰুমত যি কাম আছিলে সেয়া সকলোখিনি কৰি মেলি হৈ গ'ল। আৰু এতিয়া আমি গৈ আছোঁ আমাৰ ৰুমটোলৈ, আৰু আমাৰ ৰুমটো হৈছে 419। তো এইটো এতিয়া ৰুমটো অ'পেন কৰোঁ আৰু আপোনালোককো দেখাম দেই। হেই গাইছ, আমি মুম্বাই আহি পালোহি। আৰু ৰুমটো যে ইমান ধুনীয়া হয় নহয়, মানে বহুত বেছি ভাল লাগিছে। নাম হ'ল চি প্ৰিন্সেছ আৰু একদম মজা ৰুমটো। এইটো বাথৰুম। মই আপোনালোকক বেক কেমেৰা কৰি ভালকৈ দেখাই আছোঁ দেই। আৰু গাইছ মানে কি হ'ল, আৰু গাইছ মানে কি এইটো কি ফ্লাইটখন যেতিয়া লেণ্ডিং কৰাৰ সময়ত মানে কাণখন অকণমান তাল মাৰি ধৰে। তো সেই তাল মৰাটো মোৰ মানে ভালেই হোৱা নাই এতিয়ালৈকে। তোমাৰ ভাল হ'লনে তাল মৰাটো? হা হৈছে ভাল? এইফালে চাই ভালকৈ কোৱা। ভাল হোৱা নাই এতিয়ালৈকে। এখন কাণ খোলে, তাৰপিছত এখন কাণ বন্ধ হয়, এখন বন্ধ এখন খোলে, এনেকুৱা নিচিনা হৈছে। লাহে দিয়া ভাল হ'ব আৰু। তো গাইছ, আৰু মই আপোনালোকক কোৱা হোৱাই নাই নহয়। তো প্ৰথমতে ফাৰ্ষ্টৰ দিনাখনি ফ্লাইটত যিমান মানে ভয় লাগিছিলে, তো এতিয়া মানে নেক্সটটো বহুত উঠিলোঁ ন, গম পায় আৰু লাডাখ, দেলহি আকৌ মুম্বাই। তো এতিয়া মোৰ ভয় ভাৱটো একদম নাই। তো সেয়া আৰু প্ৰথম দিনাখনিতো চবৰে ভয় লাগে আৰু দিয়কচোন। চবৰে যেতিয়া ফাৰ্ষ্ট ফ্লাইট থাকে, ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ থাকে, চবৰে ভয় লাগে। বাট মোৰো ভয় লাগিছিলে, কিন্তু এতিয়া একদম ভয় চয় নাইকিয়া হ'ল আৰু। তো গাইছ, এতিয়া মই আপোনালোকক দেখাম হোটেলৰ ৰুম টুৰটো। এইয়া লেম্পটো অলপ বেলেগ ষ্টাইলিছ টাইপ, ভাল লাগিছে। বেডখনৰ কালাৰ কম্বিনেশ্যনটো ভাল দিছে, হোৱাইট এণ্ড পিংক, আৰু এইফালে গ্ৰীণ আছে। আৰু এতিয়া গাইজ ইয়াত কি আছে চাম দেই। ৱাও, ভাগৱত গীতা। ৱাও, মজা। এইফালে ভাগৱত গীতা আৰু এইফালে আছে হলি বাইবেলো আছে। পঢ়িব লাগিব ৰেষ্ট লৈ পেলানি আৰু ফ্ৰী টাইম পালে। তাৰপিছত আৰু ইয়াত এনেকৈ দুখন এনেকুৱা চোফা টাইপ আছে। তো ইয়াতে আৰু ধুনীয়াকৈ বহি মেলি পেলাই টাইম স্পেণ্ড কৰিব পাৰি। এখনো ভাল লাগিছে ন, প্ৰিণ্ট কৰা এখন। তাৰপিছত গাইছ, এখন খিৰিকী হয়। আৰু এতিয়া মই এখন কাৰ্টেইনখন আঁতৰাই দিম, এটা ধুনীয়া ভিউ দেখা পাব দেই আপোনালোকে। মই এখন খুলি দিওঁ, এইয়া এইফালে খুলি দিওঁ, এইফালেও। ৱাও, সেইখন দেখিছেনে? সাগৰ ভিউটো বহুত মজা হয়। এইয়া ৱাও, পিছত আৰু এইজনী মই।
ধুনীয়া মিৰৰ দিছে এয়া আৰু ইয়াতে আৰু চাই কফি বনাই খাব পাৰি ধুনীয়াকৈ এয়া হ'ল চাহপাত এয়া গ্ৰীণ টি নেছলে এভৰিডে কফি চুগাৰো আছে ইয়া কাপ দুটা আৰু ইয়াতে বনাই মেলি খাব পাৰি আৰু এনেকৈ আৰু এয়া এইবিলাক স্নেক্স লগত এটা আছে কিউট ৱাইন আৰু আপোনালোকক মিনি বাৰখন দেখাই আছোঁ দেই মিনি বাৰখন আছে এইখন এয়া ইয়াতে আছে আৰু চব এয়া এয়া আৰু এনেকৈ থৈ দিছে আৰু বাকী ৰুমৰ লগতে আছে যেতিয়া মই আপোনালোকক দেখাই দিছোঁ আৰু দেই আৰু এয়া আছে টাডি বাৰ বুলি আছে নামটো আৰু টিভিও আছে এয়া টিভি আছে টিভিৰ লগতে এটা লাইট আছে আৰু এইটো হ'ল বাথৰুম হেল্ল' কিবা কিবি আছে চাবোন শ্বেম্পু কলগেট এইবিলাক সকলোখিনি আছে আৰু শ্বেম্পু কলগেট চাবোন আছে কি আছে কিট ব্ৰাছো আছে ব্ৰাছ কিন্তু এইটো এতিয়া নুখুলোঁ আৰু ইউজ কৰা টাইমত খুলি ল'ম to bathroom yeah আৰু গাইস এইটো হ'ল ৱাৰ্ডৰব আৰু এইটো খুলিলোঁ আৰু এইফালে ধুনীয়াকৈ তলত এনেকুৱা চেণ্ডেল জোতা এইবিলাক থ'ব পাৰি আৰু এইফালে এনেকৈ কাপোৰ জাপি মেলি থ'ব পাৰি আৰু হোটেলখন এয়া হোটেল চি প্ৰিন্সেছ আৰু এইফালে এয়া লকাৰৰ চিষ্টেমো আছে ধুনীয়াকৈ নিজৰ ইচ্ছামতে পাছপোৰ্ট দি মেলি পেলানি একদম প্ৰয়োজনীয় মূল্যৱান সামগ্ৰীবিলাক থ'ব পাৰি আৰু নিশ্চিন্ত মানে ভাল লাগিছে এইটো চিষ্টেম এয়া মিতুৱে কাপোৰ কানি খুলি পেলানি থ'লেই আৰু এইফালে এয়া দুজনৰ কাৰণে দুটা বাথৰুমো আছে এয়া ভাল লাগিছে বাথৰুমটো অকণমান আহল বহল কিছুমানত মানে বৰ একদম চুটি মুটি সৰু সৰু থাকে কিন্তু এইটো অকণমান ডাঙৰ চাইজৰ দিছে এইটো ভাল হৈছে সেইকাৰণে এয়া দুফালে দুটা এটা মোৰ কাৰণে আৰু এটা মিতুৰ কাৰণে তো গাইছ এতিয়া মই আহিলোঁ হোটেলৰ বেক চাইডে আৰু বেক চাইডটো এয়া চাওক ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন মানে এনেকুৱা আৰু মানে ইমান ধুনীয়াকৈ বহিব পৰা ধুনীয়া এটা ব্যৱস্থা কৰি থৈছে ভাল লাগিছে আৰু গোটেইবিলাক মানে চকী টেবুল গোটেই হোৱাইট এণ্ড গ্ৰীণ লাইট গ্ৰীণ টাইপ সেইটো কালাৰ এনেকৈ দি আছে কম্বিনেশ্যনটো ভাল লাগিছে কালাৰ কম্বিনেশ্যনটো আৰু ইয়াৰ লগতে চুইমিং পুলো আছে তো কোনোবাই যদি ইচ্ছা কৰে চুইমিঙো কৰিব পাৰি এয়া
সুইমিং পুলৰ ধুনীয়া ব্যৱস্থা আছে আৰু এইয়া মানুহবিলাকে আৰু এইবিলাক ঘৰ তো এইবিলাকত সুইমিঙৰ ড্ৰেছ আপো চব পোৱা যাব ধুনীয়াকৈ ড্ৰেছ আপ কৰি মেলি ধুনীয়াকৈ সুইমিং কৰিব পাৰি আৰু এইফালে লগতে লাগি আছে জুহু বিচ এখন ফেমাছ বিচ আৰু এইখনত মানে প্ৰায় কিছুমান মুভিৰ শ্বুটিং চলে বাট আমাৰ ভাগ্য একদমেই বেয়া এতিয়ালৈকে দেখাই নাই শ্বুটিং তো চাই লওঁ পিছত দেখিবও পাৰোঁ যদি দেখোঁ তেতিয়া আপোনালোকক নিশ্চয় দেখাম আৰু এতিয়ালৈকে বৰ্তমানলৈকে দেখা নাই আৰু শ্বুটিং আৰু বিচখনলৈও যাব লাগিব সেয়া সকলোবিলাক ভিডিঅ' বনাম দেখাম আপোনালোকক মই আৰু এই আছা গোটেই মানুহবিলাক একদম পূৰা ভৰ্তি হৈ আছে দেখিছেনে আৰু ইয়াতে মানে একদম পূৰা মৰ্ণিঙৰ পৰাই আহাৰ ষ্টাৰ্ট কৰি দিয়ে বিচত এনেই খোজকাঢ়িবলৈ আহে আৰু কিছুমান মাছমৰীয়াসকলে মাছো মাৰিবলৈ আহে মাছ পোৱা যায় সাগৰৰ মাছ ধুনীয়া ধুনীয়া আৰু ইয়াতে কিবা কিবি এনেকুৱা অলপ বটিং ঠিক সেনেকুৱা কিবা কিবি আছে আৰু মানে বিচত চলা এনেকুৱা কিবা নাও চাও এনেকুৱা টাইপ সেইবিলাকতো উঠিব পাৰে মানুহবিলাকে উঠে মানে সেইবিলাকতো মানুহবিলাকে আৰু ৰাতিও ইয়াৰ ভিউটো বহুত ধুনীয়া হয় সেইবিলাক সকলোবিলাক দেখাম আপোনালোকে মোৰ লগত কানেক্ট থাকিব তেতিয়া সকলোবিলাক ভিডিঅ' আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিম তেতিয়াহ'লে গাইছ আজিৰ এইটো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ নেক্সট এটা ভিডিঅ'লৈ জল্দি আহিম আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ছাইডত থকা বেল বাটনটো প্ৰেছ কৰি দিব দেই আৰু যিসকলে আগৰ পৰা ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ মোক এনেকৈ মৰম দি আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা